নমস্কাৰ বন্ধুবান্ধৱীসকল, কি খবৰ আপোনালোকৰ? সকলোৱে ভালে কুশলে আছে চাগে? তো আপোনালোকক সকলোকে স্বাগতম জনালোঁ আপোনালোকৰ মৰমৰ চেনেল এক্সাম মিডিয়া আসামলৈ। তো আজি আমি পলম নগৰীৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আজিৰ ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাব যিটো আপোনালোকৰ হৈ গ'ল ৰিচেণ্টলি, যে এছ আই এ বি ইউ বি এ পি আৰু এন এছিষ্টেণ্ট জেইলৰ আৰু লগতে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফৰেষ্টাৰ গ্ৰেড ওৱান যি পষ্টৰ বাবে আপোনালোকৰ কমন ৰিটাৰ্ণ এক্সাম চলি গৈছিল, গতিকে তাৰ যিটো কাট অফ, তাৰ কাট অফৰ ওপৰত আমি ডিছকাশ্যন কৰিম। বহুত চেনেলত বা বহুতত আপোনালোকৰ সামাজিক মাধ্যমত, ছ'চিয়েল মিডিয়াত আমি দেখি আছোঁ, গম পাই আছোঁ যে কাট অফ বহু বেছি হাই যাব। আৰু আন কিছুমান সূত্ৰৰ ফালৰ পৰা বা কিছুমান মানুহৰ পৰা তেওঁলোকে কয় যে কাট অফ কম যাব, কিয়নো কোৱেশ্যনবিলাক আগৰ যিটো এছ আই পৰীক্ষা আছিল তাতকৈ ইয়াৰ কোৱেশ্যন পেপাৰখিনি হাৰ্ড আহিছিল। তো সেইবাবে তেওঁলোকে কৈ আছিল যে কাট অফটো এইবাৰ হয়তো কম যাব। কিন্তু আপোনালোকক এইটো কথা কওঁ যে আগতেও যিখিনি কেণ্ডিডেটে যি 306 পষ্টৰ বাবে যে এছ আই ইউ বিৰ পষ্ট আহিছিল তাত যেনেকৈ তেওঁলোকে পৰীক্ষাটো দিছিল, সেই পৰীক্ষাটো বহুতে কৈ আছে যে সেই পৰীক্ষাটো বেছি ইজি আহিছিল আৰু এই পৰীক্ষাটোতো মানে ইয়াতকৈ আৰু অলপ টান হৈছিল। গতিকে তেনে ক্ষেত্ৰত ইয়াৰ কাট অফটো কম যাব, তাৰ কাট অফটো বেছি যাব। কিন্তু আপোনালোকে চাব, তাত আপোনালোকৰ এছ আই ইউ বিৰ পষ্ট আছিল 306 আৰু ইয়াত এছ আই ইউ বিৰ পষ্ট আছে 17। তো তেনেকুৱা ক্ষেত্ৰত যিহেতু পষ্ট ইমানখিনি কম, 17 পষ্ট মাত্ৰ, গতিকে তেনেকুৱা ক্ষেত্ৰত পষ্ট হিচাপত আমাৰ কাট অফটো বহু বেছি কম নাযায়। তো তেনেকুৱা ক্ষেত্ৰত আমি এই বিষয়ে আজি আলোচনা কৰিম যে আগৰ যিটো আপোনালোকৰ কাট অফৰ যি আছিল 306 পষ্টৰ আৰু এতিয়াৰ কাট অফৰ ওপৰত কেনেকুৱা ধৰণৰ ডিফাৰেঞ্চিয়েশ্যন থাকিব বা এই কাট অফৰ কেনেকুৱা হ'ব পাৰে তাৰ ওপৰত সমস্ত আমি এনালাইচিছ কৰিম। তো আপোনালোকে ভিডিঅ'টো কমপ্লিট চাব বুলি আমি আশা ৰাখিলোঁ আৰু এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্রাইব কৰি দিব। গতিকে আমি এতিয়া পলম নকৰি বাকী পিছৰ সংখ্যাখিনি কণ্ঠখিনি আমি আগবঢ়াম। 306 আপোনালোকৰ পষ্ট আছিল যিটো আগতে হৈ গ'ল এছ আই পৰীক্ষা, যিসকল এতিয়া ট্ৰেইনিং কৰি আছে আৰু আমাৰ ইয়াতে ভিডিঅ' দেখি থাকে তেওঁলোকৰ কিছুমানৰ, গতিকে সেইটোৰ কাট অফ আছিল আপোনালোকৰ 71 আনৰিজাৰ্ভ কেটেগৰীৰ বাবে 71 আছিল আনৰিজাৰ্ভ কেটেগৰীৰ কাট অফ। গতিকে তেনেকুৱা ক্ষেত্ৰত 306 পষ্টৰ পৰা আপোনালোকৰ আনৰিজাৰ্ভ পষ্ট কেইটামান আছিল, তো আনৰিজাৰ্ভৰ যিটো কাট অফ সেইটো আছিল 71। তেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ যিটো আমি যিটো পৰীক্ষা দিছিলোঁ 2018 যিটো পৰীক্ষা হৈ গৈছিল, 2018 এডভাৰ্টাইজমেণ্ট মতে আমাৰ 2021 পৰীক্ষাটো পাতিছিল আৰু তাত কিন্তু আনৰিজাৰ্ভ কেটেগৰীৰ কাট অফটো আছিল আপোনালোকৰ 44.5। আৰু এইটো কাট অফটো ইমানখিনি কমলৈকে ডাউন হ'ল কিয়, আমাৰ যিখিনি আনৰিজাৰ্ভ কেণ্ডিডেট আছিল তেওঁলোকৰ পষ্ট আছিল 297 মান আছিল আৰু ট'টেল পষ্ট আছিল 597। গতিকে তেনেকুৱা ক্ষেত্ৰত তাৰ যিহেতু পষ্টটো বেছি, গতিকে কাট অফটো বহু বেছি কমি গৈছিল আৰু সেই সময়ত এই এছ আইৰ ওপৰত ইমানখিনি এটা হেৰি হোৱা নাছিল যে এই এছ আই চাকৰিটোৰ বিষয়ে মানে ইমানখিনি মানুহে ছ'চিয়েল মিডিয়া ইমান এটা হেৰি নাছিল, মানে এক্টিভ নাছিল সেই সময়ত। কিন্তু এতিয়া আপোনালোকে জানে যে ইউটিউবত হওক বা আন আন মেগাজিনৰ দ্বাৰা ধুনীয়াকৈ কিতাপ পঢ়ি কিনে চাব পাৰি। তো তেনেকুৱা ক্ষেত্ৰত কাট অফৰ স্ক'ৰটো বহু বেছি হাই গুচি যায়। তো তেনেকুৱা ক্ষেত্ৰত আমি যিটো আপোনালোকৰ এই এছ আই পৰীক্ষাটো দিলে, এছ আই ইউ বি পৰীক্ষা, এছ আই ইউ বি পৰীক্ষা হওক, এ বি হওক আৰু যি আপোনালোকৰ এছিষ্টেণ্ট জেইলৰ ঠিক তেনেকৈ এ পি আৰু, গতিকে সম্পূৰ্ণ আমি এনালাইচিছ কৰিম। এতিয়া আপোনালোকে চাব যে এছ আই পৰীক্ষাত যিটো এজ ক্ৰাইটেৰিয়া আগতে আছিল 24 বছৰ, এতিয়া কৰিলে 26 বছৰ আনৰিজাৰ্ভ কেটেগৰীৰ বাবে 2 বছৰ বঢ়াই দিলে আৰু বাকীকেইটা কাষ্টৰ বাবেও তেনেকুৱাকৈ 2 বছৰ বঢ়োৱা আছে। গতিকে তেনেকুৱা ক্ষেত্ৰত ইয়াত প্ৰায় গ্ৰেজুৱেশ্যন পাছ কৰি উঠা কেণ্ডিডেট সকলোৱে এপ্লাই কৰে, ঠিক তেনেকৈ গ্ৰেজুৱেশ্যন যিহেতু এয়াৰ কোৱালিফিকেশ্যন আৰু ঠিক তেনেকৈ মাষ্টাৰ ডিগ্ৰী হওক, বি এড হওক, আন কোৱালিফিকেশ্যন কৰি থকা বা আন কিবা চাকৰি কৰি থকা ব্যক্তিসকলেও ইয়াতে এপ্লাই কৰে, এক্সপেৰিয়েণ্টসকলে এপ্লাই কৰে। তো তেনেকুৱা ক্ষেত্ৰত ইয়াৰ কাট অফটো হাই এনেও উঠি যায় কাৰণ সেইখিনি কেণ্ডিডেট এটা এক্সাম ৰিলেটেড ইণ্টাৰভিউৰ লগত জড়িত হৈ পৰে পঢ়া কমপ্লিট হোৱাৰ পাছত, গ্ৰেজুৱেশ্যন হোৱাৰ পাছত সকলোৱে এটা চাকৰিৰ ৰেখাত তেওঁলোকে পঢ়াৰ কাৰণে সাজু হৈ যায়। তো তেনেকুৱা ক্ষেত্ৰত ইয়াৰ যিটো কাট অফ, ইয়াৰ কাট অফটো অবভিয়াছলি বেছি যাব কাৰণ আপোনালোকৰ আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামৰ ৰিজাল্ট এতিয়ালৈকে দিয়া নাই, 6 মে' তাৰিখে ৰিজাল্ট দিব বুলি ঘোষণা কৰিছে। গতিকে তাৰো বহু কেণ্ডিডেট এছ আই পৰীক্ষাটো দিছে আৰু তেওঁলোক যিহেতু দিছে, তেওঁলোক যিহেতু মেথছত বহুত চোকা কাৰণ এছ আই আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট পৰীক্ষাত আপোনালোকে দেখিছে যে তাত
চল্লিছটা মেথছ ৰিজনিং আহে বা চল্লিছটা জি কে আহে, ঠিক তেনেকৈ ইংলিছ দহটা আহে। তেনেকুৱা এটা মেথছৰ ওপৰত মানে এটা বেছি ফ'কাছ কৰা আছিল সেই এক্সামকেইটাত। তো তেনেকুৱা ক্ষেত্ৰত এই এছ আই পৰীক্ষাত যি আপোনালোকৰ মেথছ বা ৰিজনিং বিছ নম্বৰ আহিছিল, সেইখিনি ধুনীয়াকৈ তেওঁলোকৰ ক্ৰছ হৈ গৈছিল। এতিয়া আমি আহিলোঁ যে কাট অফটো আমি লাষ্টত ক'ম, কিন্তু তাৰ আগত এই যে পৰীক্ষাটো হৈ গ'ল, এই পৰীক্ষাটোৰ কিছু ইজি মডাৰেট হাৰ্ড লেভেলৰ ওপৰত এনালাইচিছ কৰিম। যিখিনি জি কে আহিছিল সেইখিনি মডাৰেট আছিল, ইংলিছখিনিও ইজি আহিছিল, আৰু মেথছ আৰু ৰিজনিংখিনি অলপমান হাই লেভেল অলপমান আহিছিল, মডাৰেটটো হাই তেনেকুৱা কণ্ডিশ্যনৰ আহিছিল, এইটো সঁচা কথা। কিন্তু আপোনালোকৰ যিহেতু ইয়াতে নিগেটিভ মাৰ্কিঙৰ ব্যৱস্থাটো আছে, দুটা ভুল গ'লে এক নম্বৰ আপোনালোকৰ ডাইৰেক্ট দিগদাৰ হ'ব। তো তেনেকুৱা ক্ষেত্ৰত যিহেতু পোষ্ট কম, যিটো এছ আই ইউ বি পোষ্ট, এছ আই ইউ বি ষোল্লটা যি সোতৰটা চৰি সোতৰটা যে পোষ্ট আছে এছ আই ইউ বি, তাত আপোনালোকৰ 87 to 90 এইখিনিৰ ভিতৰত আপোনালোকৰ কাট অফটো যাব পাৰে। আৰু ঠিক তেনেকৈ আপোনালোকৰ এছ আই যি এ বি আছে, এ বি কনষ্টেবল এছ আই এ বি যি আছে, এছ আই এ বিৰ বাবে টু ষ্টাৰ এছ আই এ বি, য'ত আপোনালোকৰ ফিজিকেলি বেছি তাত গুৰুত্ব প্ৰদান কৰা হয়, তাৰ কিন্তু কাট অফটো যিহেতু 42টা ভেকেঞ্চি আছে তাত, আৰু 42টাৰ এগেইনষ্টত আপোনালোকক 5 জনকৈ মাতিব। যোৱা বছৰ আপোনালোকে যদি কোনোবাই দিছিলে গম পায় যে এছ আই এ বি যিখিনি মাতিছিল কেণ্ডিডেট প্ৰথম পৰ্যায়ত, তেওঁলোকৰ পোষ্ট মানে এনেকুৱা ধৰণৰ ৰৈ যাব ধৰিছিল যে তাত পাছ কৰা কেণ্ডিডেটে নাই, ইমান ফিজিকেলটো টান আছিল। তেনেকুৱা ক্ষেত্ৰত আকৌ ছেকেণ্ড ৱেটিং আৰু লিষ্ট মাৰি দিছিল, আৰু তাৰপৰা যিখিনি কেণ্ডিডেটে এই ফুলফিল কৰিছিল তেওঁলোকৰ কাট অফ ক্ৰাইটেৰিয়া, তেওঁলোকে আৰু তেওঁলোকক ৰানিং কৰিব মাতিছিল, তাৰপৰা চাকৰি পাইছিল। তো তেনেকুৱা ক্ষেত্ৰত ইয়াৰ যিটো কাট অফ, ইয়াৰ কাট অফটো ধৰিব পাৰে আপোনালোকৰ হয়তো প্ৰথম যিটো কাট অফ তেওঁলোকে দিব এছ আই এ বিৰ, তাত হয়তো তেওঁলোক সম্পূৰ্ণ পোষ্ট ফিল আপ নহ'ব পাৰে। তো তেনেকুৱা ক্ষেত্ৰত তেওঁলোকে আকৌ এখন লিষ্ট মাৰি দিয়ে। তো তেনেকুৱা ক্ষেত্ৰত ইয়াৰ কাট অফটো 75ৰ প্লাছ ওপৰত যাব লাগে, 7 যিহেতু পোষ্টো ইয়াতে কম আছে, গতিকে 75ৰ ওপৰত। আৰু যিখিনি ইউ বি এছ আই এপ্লাই কৰে তেওঁলোকে এ বিও এপ্লাই কৰি দিয়ে বহুতে। তো তেনেকুৱা ক্ষেত্ৰত 75ৰ ওপৰত এ বি কাট অফ যাব পাৰে, এ বি এছ আইৰ কাট অফ যাব পাৰে। আৰু এতিয়া আহিলোঁ আমি এ পি আৰৰ পৰীক্ষাৰ কথাটো। এ পি আৰৰ যিহেতু তাত স্পেচিয়েল কোৱালিফিকেশ্যন লাগে, ইঞ্জিনিয়াৰিং লাগে, গতিকে তেনেকুৱা ক্ষেত্ৰত তাত কেণ্ডিডেটৰ সংখ্যা বহুখিনি কম থাকে এপ্লাই কৰা। প্লাটুন কমাণ্ডাৰ হওক, ঠিক তেনেকৈ আপোনালোকৰ প্লাটুন কমাণ্ডাৰৰ ইয়াত পোষ্ট আছিল, ঠিক তেনেকৈ আপোনালোকৰ এ পি আৰ এইবিলাক পোষ্টত আপোনালোকৰ কেণ্ডিডেটৰ সংখ্যাটো কম থাকে, যিহেতু তাত স্পেচিয়েল কিছুমান কোৱালিফিকেশ্যন লাগে। তো তেনেকুৱা ক্ষেত্ৰত তাৰ কাট অফটো বহুখিনি কম যাব, হয়তো 65ৰ পৰা 70ৰ ভিতৰত তাত কাট অফ থাকিব লাগে। আৰু ঠিক তেনেকৈ এছিষ্টেণ্ট জেইলৰ, এছিষ্টেণ্ট জেইলৰত কিন্তু ইয়াত কোনো বয়সৰ মানে একদম লিমিট বহুত কম লিমিট দিয়া নাছিল, ইয়াতে এটা মাৰ্জিত এটা লিমিট দিয়া আছিল। গতিকে যিটো এছিষ্টেণ্ট জেইলৰ, এছিষ্টেণ্ট জেইলৰ আৰু ঠিক তেনেকৈ ফৰেষ্টাৰ গ্ৰেড ওৱান, ইয়াত কিন্তু কাট অফটো অলপ বেছি যাব, কাৰণ কিয় ইয়াতে আপোনালোকৰ সকলোৱে এপ্লাই কৰিছে, গতিকে ইয়াতে আপোনালোকৰ 80 প্লাছ ইয়াত যদি যোনসকল কেণ্ডিডেটে জেনেৰেল কেণ্ডিডেট যিসকল আনৰিজাৰ্ভ কেটেগৰি 80 প্লাছ যিসকলে স্ক'ৰ কৰি আহিব পাৰিব তেওঁলোকৰ এটা চান্স থাকিব বুলি আমি ভাবোঁ। গতিকে তেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ যিখিনি কেণ্ডিডেট 80 প্লাছ পাম বুলি আশা কৰি আছে, তেওঁলোক কেণ্ডিডেট ভালকৈ এতিয়া ফিজিকেল টেষ্টৰ বাবে সাজু হোৱাটো ভাল, কিয়নো অতি সোনকালে ৰিজাল্ট দিব আপোনালোকৰ ৰিটেন টেষ্টত, আৰু ৰিটেন টেষ্টৰ ৰিজাল্ট দিয়াৰ পিছত আপোনালোকৰ ফিজিকেল টেষ্টৰ বাবে কিন্তু বেছি টাইম নাথাকিব, খুব বেছি 15-20 দিন সময় দিব, আৰু সেই তাৰ সময়ৰ ভিতৰতে আপোনালোকক ফিজিকেল টেষ্টৰ বাবে মাতিব। আৰু যদি সেই সময়ত যদি বতৰৰ ইমান, যিহেতু এতিয়া বহাগৰ মাহ আহি আছে, গতিকে বতৰৰ বিঘিনি অলপ হ'ব পাৰে, তেনেকুৱা বৰষুণ ছিটুৱেশ্যন আহিব পাৰে, তো তেনেকুৱা কণ্ডিশ্যনতো আপোনালোকক কিন্তু ৰানিং কেঞ্চেল নকৰে, ৰানিং কৰিবই। আৰু তেনেকুৱা ক্ষেত্ৰত বহু ভাল পাৰফৰ্মেঞ্চ দিয়া ল'ৰাৰো কিন্তু যিটো ফিজিকেল ফিটনেছটো কমি যায়, তো তেনেকুৱা ক্ষেত্ৰত এতিয়াৰ পৰা প্ৰিপেৰেশ্যন কৰক। আৰু এক্সিলেণ্ট এটা আপোনালোকে ৰাখিব চেষ্টা কৰিবই, লং জাম্পত এক্সিলেণ্ট এটা আনিব চেষ্টা কৰিবই। আৰু ঠিক তেনেকৈ ৰানিঙতো আপোনালোকক 1600 মিটাৰ আপোনালোকক দৌৰিব দিয়ে 7 মিনিট 30 ছেকেণ্ড, গতিকে 7 মিনিট 30 ছেকেণ্ডটো আপোনালোকে নাভাবিব, 6 মিনিটৰ আগত বা 6 মিনিটৰ ওচৰা ওচৰি আপোনালোকে তাত সোমাব চেষ্টা কৰক। ঠিক তেনেকৈ লং জাম্পটো 16.5 ফুট আপোনালোকে মাৰিব চেষ্টা কৰক, 16.5 নহ'লেও 16 ফুট আপোনালোকে কিবাকৈ ট্ৰাই কৰক, তেতিয়াহে আপোনালোকৰ এই পৰীক্ষাটো মানে এটা চান্স থাকিব যে আপোনালোকে চাকৰিটো পাবলৈ, কাৰণ পোষ্ট আপোনালোকৰ বহুত বেছি কম আছে। তো সেইবাবে কৈছোঁ। আৰু যি ভাইবা টেষ্ট, ভাইবা টেষ্টটোৰ বিষয়ে পিছত আমি আলোচনা কৰিম কেনেকুৱা হ'ব পাৰে, কি হ'ব পাৰে। আৰু ঠিক তেনেকৈ যিসকল কেণ্ডিডেট এছ আই পাই কেনে তেওঁলোকে চাকৰি কৰি আছে বা তেওঁলোকে এতিয়া ট্ৰেইনিং কৰিছে, তেওঁলোকৰ পৰাও আমি ইয়াতে ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক জনাম। গতিকে আজিলৈ এইখিনিয়ে, ধন্যবাদ। আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব।